হেল্ল' এভৰিৱান, প্ৰথমে মই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। খুব সহজতে আৰু আমি সকলোৱে বনাব পৰা এটা কমন ৰেচিপি হৈছে চুজি হালোৱা। আজি মই চুজি হালোৱাখিনি অলপ বেলেগ ধৰণে বনাইছোঁ। যিসকলে আগতে এনেকৈ বনাইছে তেওঁলোকে নিশ্চয় জানেই খাবলৈ কিমান টেষ্টি হয় আৰু এনেকৈ বনোৱা হালোৱাখিনি বহুত সময়লৈকে ছফ্টো হৈ থাকে। ল'ৰা ছোৱালীক টিফিনতো দিব পাৰিব আৰু আলহী আহিলেও তৎক্ষণাত বনাই দিব পাৰি। এতিয়া আহক আমি দেৰি নকৰি ৰেচিপিটোৰ ফালে আগবাঢ়োঁ। চুজি হালোৱা বনাবৰ কাৰণে ইয়াতে মই 1 কাপ চুজি লৈছোঁ আৰু 1 কাপ চুজিৰ কাৰণে ইয়াতে চেনি 1 কাপতকৈ অলপ কম লৈছোঁ। কেঁচা চুজিয়েই মই ইয়াত ব্যৱহাৰ কৰিছোঁ আৰু এই কাপকেইটা মিডিয়াম চাইজৰ কাপ হ'ব। 1 কাপ চুজিৰ কাৰণে ইয়াতে লৈছোঁ আধা কাপ ঘিউ। যিটো কাপৰ জোখত আমি চুজি আৰু চেনি লৈছোঁ সেইটো কাপেৰে ইয়াতে আধা কাপ ঘিউ হ'ব। এতিয়া প্ৰথমতে আমি চুগাৰ চিৰাপখিনি ৰেডি কৰি ল'ম। চুগাৰ চিৰাপ বনাবৰ কাৰণে ইয়াতে মই চেনিখিনি দি ল'লোঁ প্ৰথমতে আৰু ইয়াতে 3 কাপ আমাক পানী লাগিব। যিটো কাপেৰেই মই চেনিখিনি লৈছোঁ সেইটো জোখতে ইয়াতে 3 কাপ ইয়াতে পানী দিছোঁ। অলপ কুহুমীয়া গৰম পানী ব্যৱহাৰ কৰিছোঁ আৰু ইয়াৰ যিটো আমি চুগাৰ চিৰাপ ৰেডি কৰিম সেই চুগাৰ চিৰাপখিনি বহুত বেছি ডাঠ কৰিব নালাগে, অলপ পাতলাকৈ আমি বনালেই হ'ব। এয়া মই 2 কাপ পানী দিলোঁ। এতিয়া ইয়াতে আৰু 1 কাপ পানী এয়া দি দিছোঁ আৰু মিঠাটো ইয়াত জোখতেই হয়। যদি আপোনালোকে অলপ কম মিঠা ব্যৱহাৰ কৰিম বুলি ভাবে তেতিয়া ইয়াত আধা কাপ চেনি দিব আৰু আধা কাপ চেনিৰ কাৰণে পানীও ইয়াতে 1/2 কাপ ল'ব। এতিয়া প্ৰথমতে চেনিখিনি ভালকৈ গলিবলৈ দিছোঁ। গেছটো অন কৰি দিলোঁ। চেনিখিনি আমাৰ লাহে লাহে গলিবলৈ ধৰিছে আৰু এই চুগাৰ চিৰাপখিনিৰ কাৰণে চেনিখিনি যেতিয়া ভালকৈ গলিব, গলাৰ পাছত মাত্ৰ 3-4 মিনিটমান সময় উতলালেই হৈ যাব। বহুত বেছি ডাঠ হ'ব নহ'লে বেছি সময় উতলালে। এতিয়া ইয়াতে 2টা ইলাইচি অকণমান ফালি লৈ ইয়াতে দি দিলোঁ আৰু আমাৰ চুগাৰ চিৰাপটো ৰেডি হৈ গ'ল। দেখি ধৰিব পাৰিছে চাগে, খুব পনীয়াকৈ ৰাখিছোঁ। এতিয়া এইখিনি ৰাখি দিছোঁ আৰু হালোৱা বনাবৰ কাৰণে এতিয়া পেন এখন ভালকৈ পাতি লৈ গৰম হ'বলৈ দিছোঁ। পেনখন যেতিয়া ভালকৈ গৰম হৈছে ইয়াতে ঘিউখিনি দিছোঁ। গোটেইখিনি ঘিউ মই একেবাৰতে দিয়া নাই, অলপমান ঘিউ ৰাখি দিছোঁ। এইখিনি আমি পিছত ব্যৱহাৰ কৰিম আৰু এনেকৈ চুজিৰ হালোৱা যেতিয়া বনাব, ঘিউতেই বনাব, তেতিয়া ইয়াৰ টেষ্টটো খুব বেছি ভাল হয়। সাধাৰণতে ৰিফাইন তেল বা বাটাৰ ব্যৱহাৰ নকৰিব। ঘিউখিনি খুব ভালদৰে যেতিয়া গৰম হৈছে, গৰম হোৱাৰ পিছত ইয়াতে চুজিখিনি দি ল'লোঁ। আৰু গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিছোঁ কাৰণ আমি চুজিখিনি খুব ভালদৰে ভাজি ল'ব লাগিব। যিমানে চুজিখিনি ভালদৰে ভাজি ল'ম তেতিয়া চুজিৰ হালোৱাৰ টেষ্টটো বেছি ভাল হয়। আৰু গেছটো কমাই ৰাখিছোঁ, নহ'লে বহুত বেছি যদি ৰঙচুৱা হৈ যায় তেতিয়াও ইয়াৰ টেষ্টটো গৈ ভাল নহ'ব। এতিয়া প্ৰথমতে চুজিখিনি ভালদৰে ভাজি লৈছোঁ। চুজি হালোৱাৰ এই ৰেচিপিটো আপোনালোকে কেনেকুৱা পাইছে কমেণ্ট এটা কৰি জনাব আৰু ৰেচিপিটো আপোনালোকে কোন ঠাইৰ পৰা চাই আছে সেইটো কমেণ্টত লিখিব পাৰে। চুজিখিনি এনেকৈ কণ্টিনিউ লৰাই লৰাই ভাজি আছোঁ। চুজিখিনি এনেকৈ ভাজি থাকোঁতে ভাজাটো হৈছে নাই সেইটো চাবৰ কাৰণে আপোনালোকে চুজিখিনি যেতিয়া ভাজি থাকিব তেতিয়া দেখিব চুজিখিনি খুব ধুনীয়াকৈ আগতকৈ চাইজত অলপ ডাঙৰ হৈ যায়, অলপ ধুনীয়াকৈ ফুলি যায় আৰু তেতিয়াই গম পাব চুজিখিনি ভালদৰে ভাজি লোৱা হৈ গৈছে। এইখিনি মই কণ্টিনিউ এনেকৈ 5 মিনিটমান ভাজি লোৱাৰ পাছত বাকী যিখিনি ঘিউ আছিলে সেইখিনি ঘিউ এতিয়া ইয়াতে এড কৰি দিম। ঘিউখিনি দিয়াৰ পিছত এইখিনি আৰু 5 মিনিটমান সময়ৰ কাৰণে ভাজি লৈছোঁ আৰু চুজিখিনি ভাজোঁতে আপোনালোকে মন কৰিছে চাগে চুজিখিনিৰ ৰংটো বহুত বেছি মই সলনি হ'ব দিয়া নাই। চুজিখিনি একেবাৰে কম জুইতে এনেকৈ ভাজি আছোঁ। চুজিৰ ৰংটো যদি বহুত বেছি অলপ ডাঠ টাইপৰ হৈ পৰে তেতিয়া হালোৱাৰ টেষ্টটো গৈ ভাল নহয়গৈ। গতিকে খুব পাতল ৰঙচুৱা কালাৰ এটা অহালৈকে চুজিখিনি ভাজি লৈছোঁ।
চুজিখিনি ঘিউৰে সৈতে এনেকৈ ভাজিবৰ কাৰণে মোক টোটেল 12 মিনিটমান সময় লাগিছে। চুজি হালোৱাখিনিত আৰু অলপমান টেষ্টটো ভাল হ'বৰ কাৰণে ইয়াতে অলপমান মোৰ ওচৰত খিচমিচ আছিলে, খিচমিচ, বাদাম আৰু সৰু সৰুকৈ কাটি লোৱা ডাব দিলোঁ। আপোনালোকে নিজৰ পচন্দ অনুসৰি ইয়াতে যিকোনো ড্ৰাই ফ্ৰুটছ দিব পাৰে বা একো নিদিয়াকৈ প্লেইনকৈও যদি বনায় তেতিয়াও খাবলৈ খুব ভাল হয়। যিহেতু ইয়াত অলপ ঘিউটো আমি বেছিকৈ ব্যৱহাৰ কৰিছোঁ, গতিকে তেনেকৈও খাবলৈ খুব ভাল হয়। এইখিনি মোৰ ভালদৰে ভাজি লোৱা হৈ গৈছে। ইয়াতে এতিয়া যিখিনি আমি আগতীয়াকৈ চেনি পানী ৰেডি কৰি ৰাখিছিলোঁ সেই গোটেই চেনি পানীখিনি দি ল'লোঁ। এতিয়া এইখিনি ভালদৰে সিজিবলৈ দিছোঁ আৰু হালোৱাখিনি অলপ ডাঠ হৈ অহালৈকে এইখিনি পগাই লৈছোঁ। এতিয়া আৰু বহুত বেছি সময় নালাগে, প্ৰায় 5 মিনিটমানৰ ভিতৰতে এইখিনি ৰেডি হৈ যাব। চুজি হালোৱাৰ এই ৰেচিপিটো যদি চাই ভাল পাইছে তেতিয়া এটা লাইক কৰি দিব ভিডিঅ'টোত। আৰু নতুন নতুন এনেকুৱা সহজ ৰেচিপিৰ ন'টিফিকেশ্যনবিলাক পাই থাকিবৰ কাৰণে আপোনালোকে চেনেলটোত ছাবস্ক্ৰাইবো কৰি ৰাখিব পাৰিব। আৰু এয়া চাওক, এইখিনি আমাৰ আগতকৈ ডাঠ হৈ আহিছে। আৰু এয়া আমাৰ চুজি হালোৱাখিনি ৰেডি হৈ গৈছে। আপোনালোকে যদি অলপ লিকুইড অৱস্থাত ৰাখোঁ বুলি ভাবে তেতিয়া এইটো সময়তে গেছটো অফ কৰি দিব। মই অকণমান পানীটো ইয়াতকৈ বেছি শুকালে ভাল পাওঁ, গতিকে এইখিনি আৰু 2 মিনিটমান সময়ৰ কাৰণে ভাজি লৈছোঁ। আৰু 2 মিনিটমান সময় ভাজি লোৱাৰ পিছত এতিয়া মই গেছটো অফ কৰি দিছোঁ। ঠাণ্ডা হোৱাৰ পিছত এইখিনি ইয়াতকৈ অলপ ডাঠ হৈ পৰিব, কিন্তু খুব কোমল হৈ থাকে এইখিনি। বহুত সময়লৈকে এনেকৈ বনোৱা চুজিৰ হালোৱা কোমল হৈ থাকে। ল'ৰা ছোৱালীক টিফিনতো দিব পাৰিব আৰু আলহী আহিলেও তৎক্ষণাত বনাই খুৱাব পাৰিব।